কালুগাঁও বেডমিণ্টন এছ'চিয়েশ্যনে অল আসাম ডে নাইট বেডমিণ্টন কম্পিটিশ্যন ইয়াত অনুষ্ঠিত কৰিছে। আজি তালৈ আহিলোঁ, আজি খুব ভাল লাগিল। কালুগাঁও বেডমিণ্টন এছ'চিয়েশ্যনে সমগ্ৰ অসমৰ খেলুৱৈসকলক আমন্ত্ৰণ জনায় ইয়াত যি প্ৰতিযোগিতা অনুষ্ঠিত কৰিছে তাৰ বাবে তেখেতসকলক ধন্যবাদ জনাইছোঁ। কাৰণ এইটো এটা ভিতৰুৱা অঞ্চল, এই অঞ্চলৰ বহু প্ৰতিভাৱান খেলুৱৈ আছে আৰু এই খেলুৱৈসকলে অসমৰ বিভিন্ন প্ৰান্তৰ খেলুৱৈসকলক দেখি উৎসাহিত হ'ব সেই বিশ্বাসটো আমাৰ আছে। ভাল ভাল খেলুৱৈ ইয়াৰ পৰা সৃষ্টি হ'ব সেইটো বিশ্বাস আছে। আৰু বেডমিণ্টন কালুগাঁও বেডমিণ্টন এছ'চিয়েশ্যনে এই ধাৰাবাহিকতা অক্ষুণ্ণ ৰাখক, মই তেওঁলোকক অনুৰোধ জনাইছোঁ। ইয়াৰ পৰা ভাল ভাল প্লেয়াৰ তেওঁলোকে উলিয়াই অসম তথা ভাৰতবৰ্ষক নেতৃত্ব দিবৰ কাৰণে উলিয়াই দিয়ক। তেওঁলোকে সেই যিখিনি ইয়াত কোচিং দিব লাগে বা সজাগতা বৃদ্ধি কৰিব লাগে, খেলুৱৈসকলক উলিয়াই আনিব লাগে, সেইখিনি কৰাৰ ক্ষেত্ৰত নিশ্চয় পদক্ষেপ গ্ৰহণ কৰিব। ইয়ালৈ অহাৰ পিছত আমি সকলোৱে দুটা গেম খেলিলোঁ, ভাল লাগিলে। এনেকৈ মাজে মাজে আমি এনেধৰণৰ অনুষ্ঠানবিলাকত গৈ থাকিলে, ধৰক ভলীবলেই হওক, ফুটবলেই হওক, বা বেডমিণ্টনেই হওক, বা এথলেটিক্সেই হওক, বিভিন্ন ঠাইলৈ গ'লে আমি কেতিয়াবা খেলুৱৈসকলক উৎসাহিত কৰিবৰ কাৰণে, উৎসাহ দিবৰ কাৰণে আমি দুই এগেম খেলত অংশগ্ৰহণ কৰোঁ। আজিও ভাল লাগিলে খেলি, আৰু ভৱিষ্যতেও নিশ্চয় আমি এনেধৰণে খেলুৱৈসকলৰ লগত একেলগে থাকিম।